বৃদ্ধি পাইছে এতিয়া কংগ্ৰেছৰ কংগ্ৰেছলৈ আহিছে এতিয়া নিৰ্দলীয় সাংসদ নিৰ্দলীয় সাংসদে কংগ্ৰেছত যোগদান কৰিছে আৰু তাৰ পাছতেই কংগ্ৰেছৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু ইফালে নীতিশ নাইডুৱে এতিয়া বিজেপিৰ মূৰৰ কামৰণি বৃদ্ধি কৰিছে কিয়নো চিন্তা বহাইছে বিজেপিৰ নীতিশ নাইডু দুই কিং মেকাৰে এতিয়া অদ্ভুত দাবী কৰিছে কেইবাটাও দপ্তৰ দাবী কৰা দেখিবলৈ পোৱা গৈছে যাৰ পৰিপ্ৰেক্ষিতত দিল্লীত এন ডি এৰ এতিয়া গুৰুত্বপূৰ্ণ বৈঠক নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ সৈতে পৃথকে পৃথকে ৰুদ্ধদ্বাৰ বৈঠকত লিপ্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু গতিকে কৌতূহল সৃষ্টি হৈছে দৰাচলতে এই চৰকাৰ কি হ'ব নতুনকৈ আহিব নেকি চৰকাৰ নীতিশ নাইডুৱে যদি পাভল উঠি মাৰে যদি তেখেতসকলৰ দাবী পূৰণ নহয় তেনেহ'লে ৰাজ্যত বা দেশত এনেদৰে এতিয়া নিমিষতে সলনি হৈ পৰিব নেকি চৰকাৰ আমি সবিস্তাৰে খবৰটোলৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ কংগ্ৰেছলৈ আহিছে নিৰ্দলীয় সাংসদ লোকসভাত এখনলৈ বৃদ্ধি পাইছে এতিয়া কংগ্ৰেছৰ সাংসদ শক্তি বৃদ্ধি পাইছে এনেদৰে এতিয়া কংগ্ৰেছৰ কংগ্ৰেছে শক্তি প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে মহাৰাষ্ট্ৰৰ নিৰ্দলীয় সাংসদে যোগ দিলে এইবাৰ কংগ্ৰেছ দলত কংগ্ৰেছ দলত যোগদান কৰা দেখিবলৈ পোৱা গৈছে মহাৰাষ্ট্ৰৰ নিৰ্দলীয় সাংসদে চাংগুলিৰ পৰা জয়লাভ কৰিছিল বিশাল পাটিলে আৰু এইগৰাকী নিৰ্দলীয় সাংসদে এতিয়া কংগ্ৰেছ দলত যোগদান কৰিছে বিশাল পাটিলে যোগদান কৰিলে কংগ্ৰেছ দলত আৰু যাৰ তাৰ পাছতেই কংগ্ৰেছৰ শক্তি বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে পূৰ্বে কংগ্ৰেছৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছিল বিশাল পাটিলে আৰু শিৱসেনাৰ উদ্ধৱ থাকৰেক আসন এৰি দিব লগা হৈছিল ইণ্ডি এলায়েন্সে যাৰ বাবে নিৰ্দলীয়ভাৱে খেলিছিল যাৰ বাবে নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰিছিল বিশাল পাটিলে আৰু জয়ী হৈ এতিয়া পুনৰ কংগ্ৰেছ দলত যোগদান কৰিলে সাংসদগৰাকীয়ে এটা ডাঙৰ খবৰ তাৰ পাছতেই শক্তি বৃদ্ধি পাইছে এতিয়া কংগ্ৰেছৰ এটা দশকৰ পাছত প্ৰথমবাৰলৈ শতকৰ ঘৰ স্পৰ্শ কৰিছে কংগ্ৰেছৰ সাংসদৰ সংখ্যাই আৰু ইয়াৰ পূৰ্বে 2019ত কংগ্ৰেছৰ সাংসদৰ সংখ্যা আছিল 52 গৰাকী 2019ত 52 গৰাকীহে আছিল 2014 চনত কংগ্ৰেছৰ সাংসদৰ সংখ্যা আছিল 44 গৰাকী আৰু 2009 চনত কংগ্ৰেছৰ সাংসদৰ সংখ্যা আছিল 206 গৰাকী 2009 চনত যথেষ্ট আছিল তাৰ পাছতেই এতিয়া এইবাৰৰ 2024ৰ লোকসভা নিৰ্বাচনত এখনলৈ বৃদ্ধি পাইছে কংগ্ৰেছৰ সাংসদৰ সংখ্যা পুনৰবাৰ কৈছোঁ এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনাৰ চেষ্টা কৰিছোঁ যিহেতু দিল্লীত এতিয়া দুই কিং মেকাৰৰ সৈতে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ সৈতে পৃথকে পৃথকে এন ডি এৰ ৰুদ্ধদ্বাৰ বৈঠক কি হ'ব কি নহ'ব ইত্যাদি কৌতূহলে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত তুমুল চৰ্চা হৈছে যে চৰকাৰ গঠন কৰিবলৈ গৈও এতিয়া কিয় বাৰে বাৰে থমকিবলগীয়া হৈছে বিজেপি কিয় বাৰে বাৰে থমকিবলগীয়া হৈছে বিজেপি তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে আৰু আনফালে শক্তি বৃদ্ধি পাইছে এতিয়া কংগ্ৰেছৰ কংগ্ৰেছলৈ আহিছে নিৰ্দলীয় সাংসদ নিৰ্দলীয় সাংসদে কংগ্ৰেছত যোগদান কৰাৰ পাছতেই এতিয়া কংগ্ৰেছৰ সংখ্যা বৃদ্ধি পাইছে কংগ্ৰেছৰ সংখ্যা বৃদ্ধি পোৱাৰ পাছতেই কংগ্ৰেছৰ শক্তি কংগ্ৰেছৰ আশা প্ৰত্যাশাৰো জাগি উঠা পৰিলক্ষিত হৈছে দুই কিং মেকাৰ নীতিশ আৰু নাইডুৰ সৈতে পৃথকে পৃথকে এতিয়া বৈঠকত লিপ্ত হৈছে এন ডি এ বিজেপি বিজেপিয়ে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হোৱা দেখিবলৈ পোৱা গৈছে দুই কিং মেকাৰে এক গুৰুত্বপূৰ্ণ দাবী কৰা দেখিবলৈ পোৱা গৈছে গৃহ বিভাগ প্ৰতিৰক্ষা বিভাগ ৰেল লোকসভাৰ অধ্যক্ষ বিত্ত বিভাগ আৰু অন্যান্য পৰিবহণ বিভাগ অন্যান্য বহুকেইটা গুৰুত্বপূৰ্ণ দাবী কৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ বিচাৰিছে আৰু এইকেইটা যদি দাবী পূৰণ কৰিবলৈ যায় দুই কিং মেকাৰক যদি ত্যাগ কৰিবলগীয়া হয় দিবলগীয়া হয় তেনেহ'লে অত্যন্ত ত্যাগ কৰি চৰকাৰ গঠন কৰিব এইবাৰ বিজেপিয়ে আৰু ক্ষমতাত থাকিও যেন ক্ষমতাসীন হৈ পৰিব বিজেপি আৰু তাকে লৈ এতিয়া সৰ্বত্ৰে চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে পুনৰবাৰলৈ কৰিছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত কি হ'ব কি নহ'ব এতিয়ালৈকে সকলো ঠিক হোৱা নাই এতিয়ালৈকে স্পষ্ট হোৱা নাই যে বিজেপিয়ে সঁচাকৈয়ে চৰকাৰ গঠন কৰিবনে কাইলৈ দিনটোত ক্ষমা কৰিব কাইলৈ নহয় ন জুন তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী তৃতীয়বাৰৰ হিচাপে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ কৰিবনে নকৰে ইত্যাদি ছাছপেন্স এতিয়া বৃদ্ধি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে কৌতূহল বিৰাজ কৰিছে কৌতূহলে বিৰাজ কৰিছে কি হ'ব কি নহ'ব ইত্যাদি কেতবোৰ বিভিন্ন প্ৰশ্ন উত্থাপন হোৱা পৰিলক্ষিত হৈছে আৰু ইফালে শক্তি বৃদ্ধি পাইছে এতিয়া কংগ্ৰেছৰ কংগ্ৰেছলৈ আহিছে নিৰ্দলীয় সাংসদ নিৰ্দলীয় সাংসদ অহাৰ পাছতে কংগ্ৰেছৰ সংখ্যা বৃদ্ধি পোৱাৰ সমান্তৰালভাৱে এতিয়া আশা প্ৰত্যাশাৰো বৃদ্ধি পাইছে কংগ্ৰেছৰ ইফালে নীতিশ নাইডুৰ যি ইতিহাস নীতিশে ক্ষমতাৰ বাবে যিকোনো কাম কৰিব পাৰে যিকোনো পাভল উঠি মাৰি যিকোনো মুহূৰ্তত পাভল উঠি মাৰিব পাৰে তাৰ তেনে ইতিহাস আছে গতিকে নীতিশ নাইডুৱে যি দাবী কৰিছে সেই দাবী যদি পূৰণ কৰিব নোৱাৰে বিজেপিয়ে যদি নীতিশ নাইডুক সেই
বিচৰা অনুসৰি যদি নিদিয়ে তেনেহলে অসন্তুষ্ট হৈ নীতিশ কুমাৰ নাইডুৱে চন্দ্ৰবাবু নাইডুৱে পাভলুটি মাৰিব নেকি আৰু এই দুগৰাকী কিং মেকাৰে যদি পাভলুটি মাৰে তেনেহলে চৰকাৰ হয়তো সলনি হৈ পৰিব পাৰে আৰু বৰ্তমান এই সমগ্ৰ বিষয়টোকে কেন্দ্ৰ কৰি দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত তুমুল চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পুনৰবালক কৰিছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত যেতিয়া মোদী 3.0 চৰকাৰ গঠনৰ পূৰ্বে মন্ত্ৰিত্ব দপ্তৰক লৈ এতিয়া খোৰা কামোৰাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে মোদী চৰকাৰ গঠনৰ পূৰ্বে এতিয়া কেবিনেটত মন্ত্ৰিত্বক লৈ এতিয়া টনাটনিৰ সৃষ্টি হৈছে নতুন মন্ত্ৰিত্বৰ তালিকাত এতিয়াও অনিশ্চয়তাত আছে NDA শিবিৰ NDAৰ বৈঠকৰ পূৰ্বে TDP JDUৰ পৃথকে পৃথকে এতিয়া ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হোৱা পৰিলক্ষিত হৈছে আৰু পুৱা 9:30 বজাত পৃথক বৈঠকত মিলিত হৈছে TDPৰ সাংসদ আৰু ইফালে নীতিশ নাইডুৰ দাবী নামানিলে কেন্দ্ৰত অঘটন ঘটাৰ সম্ভাৱনা আছে শপত গ্ৰহণৰ পূৰ্বে মিত্ৰ দলৰ নেতা কেনেকৈ এডজাষ্ট কৰিব এতিয়া মোদী চৰকাৰে এই প্ৰশ্ন এতিয়া সৰ্বত্ৰে উত্থাপন হোৱা পৰিলক্ষিত হৈছে আৰু ইফালে ইতিমধ্যে দিল্লীত উপস্থিত হৈছে NDAৰ হাই প্ৰফাইল নেতা বহুকেইগৰাকী হাই প্ৰফাইল নেতা দিল্লীত উপস্থিত হৈছে এক ৰুদ্ধদ্বাৰ বৈঠকত পৃথকে পৃথকে মিলিত হোৱা পৰিলক্ষিত হৈছে আৰু যদিহে এই দুই কিং মেকাৰক অসন্তুষ্ট হৈ পৰে দুই কিং মেকাৰে বিচৰা অনুসৰি যদি বিজেপিয়ে দিব নোৱাৰে তেনেহ'লে হয়তো চৰকাৰ সলনি হৈ পৰিব পাৰে আৰু আনফালে কংগ্ৰেছৰ আশা প্ৰত্যাশা এইকাৰণেই বৃদ্ধি পাইছে কংগ্ৰেছৰ এতিয়া সংখ্যা বৃদ্ধি পাইছে সমান্তৰালভাৱে শক্তি বৃদ্ধি পাইছে কংগ্ৰেছৰ শক্তি বৃদ্ধি পোৱা মানেই আশা প্ৰত্যাশা জাগি উঠিছে আৰু নীতিশ আৰু নাইডুৰ নীতিশ নাইডুৱে যদি কিবা এটা যদি সলনি কৰে সিদ্ধান্ত তেতিয়াই হয়তো চৰকাৰ সলনি হৈ পৰিব পাৰে দেশৰ ৰাজনৈতিক প্ৰেক্ষাপট ৰাজনৈতিক সমীকৰণ নিমিষতে সলনি হৈ পৰাৰ সম্ভাৱনা আছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰবাৰ কৰিছোঁ ইফালে শক্তি বৃদ্ধি পাইছে এতিয়া কংগ্ৰেছৰ কংগ্ৰেছলৈ আহিছে নিৰ্দলীয় সাংসদ নীতিশ নাইডুৱে চিন্তা বঢ়াইছে ইফালে বিজেপিৰ কিং মেকাৰৰ দাবী পূৰণ নহ'লে সলনি হৈ পৰিব পাৰে চৰকাৰ ইত্যাদি কেতবোৰ বিভিন্ন সম্ভাৱনাময় খবৰ আহিছে যিহেতু এখন ৰুদ্ধদ্বাৰ বৈঠকত পৃথকে পৃথকে দুই কিং মেকাৰৰ সৈতে পৃথকে পৃথকে বিজেপি বা NDAৰ হাই প্ৰফাইল নেতাই মিলিত হোৱা পৰিলক্ষিত হৈছে বৈঠকত লিপ্ত হৈছে আৰু তাৰ পাছতেই কি মীমাংসাত উপনীত হ'ব আৰু এই যি দাবী এই দুগৰাকী কিং মেকাৰৰ যি অদ্ভুত দাবী অৰ্থাৎ গুৰুত্বপূৰ্ণ বিভাগকেইটা দপ্তৰকেইটা দাবী কৰিছে আমাক লাগে বুলি উল্লেখ কৰিছে লোকসভাৰ অধ্যক্ষৰ পৰা আদি কৰি গৃহ বিত্ত প্ৰতিৰক্ষা ৰেল পৰিবহণ ইত্যাদি কেতবোৰ বিভিন্ন দপ্তৰ এই দপ্তৰকেইটা যদি দি দিয়ে তেনেহ'লে ক্ষমতাত থাকিও ক্ষমতাহীন হৈ পৰিব বিজেপি ক্ষমতাত বা আসনত বহিও নিজৰ একো শক্তি নাথাকিব বিজেপিৰ নামতহে ক্ষমতাত থকা বুলি জানিব পৰা যাব বা এনেধৰণৰ কিছু ৰাজনৈতিকভাৱে আলোচনা বিলোচনা হোৱাৰো পৰিলক্ষিত হৈছে আৰু ইফালে শক্তি বৃদ্ধি পাইছে এনেদৰে এতিয়া কংগ্ৰেছলৈ আহিছে নিৰ্দলীয় সাংসদৰ উপস্থিতিয়ে বা কংগ্ৰেছৰ যোগদানেৰে কংগ্ৰেছৰ শক্তি বৃদ্ধি কৰা পাইছে বা কংগ্ৰেছৰ সংখ্যা বৃদ্ধি পাইছে গতিকে তাৎপৰ্যপূৰ্ণ হৈছে অতিকে কৌতূহল বৃদ্ধি পৰা এক খবৰ কৌতূহলে বিৰাজ কৰিছে এই কি হ'ব কি নহ'ব ইত্যাদি চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজনৈতিক প্ৰেক্ষাপটক কেন্দ্ৰ কৰি